পাছফালে এটা হেভি কোলাই দিছে মুখখন গজব বেজতি হে জুবিন অকলে মানে গালাল আ এঙ্গা কোয়াট এঙ্গা কোয়াট জুবিলে ভাল লাগিলে না দিপু ভাল লাগিলে সুদাক ভাল লাগিলে জুবিদাক ভাল লাগিলে আৰু ইতিয়া আহি উপস্থিত হৈছে দীপুদা আৰু ইতিয়া অকণ পাছতে দীপুদাৰ মঞ্চত গান গাব আৰু আপোনালোককো দেখাম এফালে মই দেখিব পাইছে এফালে মানে স্পীকাৰ ইয়াৰ এৰিয়াটোৰ ভিতৰতে আছো আৰু ইয়াৰ পৰাই ভিডিঅ'বিলাক কৰি আছো আৰু আপোনালোকক দেখাম আৰু এফালে মানুহবিলাক দেখিব পাইছে ন বহুত ভিৰ হৈ আছে মানে আৰু কাজিয়া হুলস্থুল বহুত এফালে এতিয়া আমাৰ মাজত আহি দীপুদা উপস্থিত হৈছে আপোনালোকে দেখিব পাইছে সাউণ্ড চিষ্টেম এটা মিউজিকখিনি সকলো ৰেডি হোৱা নাই ৰেডি হোৱাৰ পিছত গান গাবৰ Thank you.
Oh,
Roti hamil, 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 roti hamil
পিপুল আহিছিলে ফটো মাৰিবলৈ, ইয়াৰ ডকুমেণ্ট মাৰি দিলোঁ, কিন্তু ইয়াও দীক্ষুদাই ক'লে নাই, মাতত ছোৱালীজনী ওলাই গ'ল, একো নাই কেছ নাই, সেইটো কাৰণে কিন্তু তাৰ মনটো খোজ নহ'লে, ডাইৰেক্ট দীক্ষুদা আৰু ইয়ে মাৰিব পাব লাগিছিলে, যেতিয়া তই ডাঙৰ মানুহ হ'বি ন তেতিয়া মাৰিবি, তোৰ লগত মাৰিব চেলবি, জুবিন অকলে মাৰিম কেলা, এঙা খোৱাত এঙা খোৱাত অকলে মাৰিম না, আমি ফাইন দিবি ফিল হৈ পানী গোটেই একদম ভৰ্তি হৈ যাব লাগিব, গম পাব এইফালে এটা দীক্ষুদাই গান গাই গাই মানে একদম ৰাতি পুৱা আহিলেগে পাঁচটা বাজি গ'লগে, এবাৰ কিন্তু এইফালে ফেঞ্চিং চেঞ্চিং নাভাগিলে আৰু, মানে জুবিন দা যেতিয়া অহা হেঁতেন এইবিলাক এইবিলাক হৈ নাথাকিলেহেঁতেন, ইয়াত গোটেই শুই গ'লহেঁতেন এইবিলাক, মোৰ স্কুলত তাতে পঢ়ি আছিলোঁ, বৈ লেটছ গ' ৰ আকৌ বহি ল'ব দিবি হা, অঁ লেটছ গ' মই কেতিয়াবাই দেখিলোঁ কেলা এই কেলাটো সব স্কুটি চিস্কুটিবিলাক লৈ গুচি গ'ল, মোৰ স্কুটিখন ইয়াত অকলে পৰি থকা গতে হৈ আছে, আলাগতিয়াল হৈ থকা গতে, ক'ৰবাত কিবা কিবি হোৱা নাইতো, আজিকালি যোগ ক'ব নোৱাৰি, ক'ৰ ইনেই স্কুটিখনৰ সৈতে মোৰ শত্ৰুতাটো বেছি ন, ক'ৰবাত ঘাঁহ চাহ লাগি থাকিব উপায়, একো নাই একো নাই একো নাই নাই একো হোৱা নাই ক'তো, আৰু পটাফট এতিয়া ল'ব লাগে চাবি উলিয়াই মেলি যাব লাগে ওপৰলৈ, ইনেই দেৰিয়ে হৈ গ'ল, আৰু আজি আছে আকৌ এক্সামো পিছবেলালৈ মানে এক্সামো আছে, তাকে এক্সাম কি দিওঁ মানে ঠিক নাই, আৰু প্ৰগ্ৰেমটো মেইন মুঠতে, এক্সাম যি দিওঁ নিদিওঁ প্ৰগ্ৰেম মেইন, যা যা যাওঁ, এই ডাঙৰ চেনেল নহয় দেখাবলৈ, সৰু চেনেল যে এইফালে প্ৰগ্ৰেম চাই আহিছে, কেনেকুৱা লাগিলে চাই, জুবলীক ভাল লাগিলে নে দীপুদাক ভাল লাগিলে, দীপুদাক ভাল লাগিলে, জুবলীদাকো ভাল লাগিলে, জুবলীদা আৰু দত্ত কি হৈছে, দাদা ৰূপত আহিছে যে, এই যাওঁ যাওঁ এতিয়া গ'ল কেলা, কি হ'ল ৰে, যাওঁ যাওঁ লেটছ গ' গাইছ, এতিয়া ঘৰত পাইহে আৰু, আহিছোঁ আহিছোঁ, গ'ল যিহেতু আৰু এতিয়া তেহেঁতক লগ কৰি লওঁগৈ ব'লক, মানে আপোনালোকে যিমান লগৰবিলাক দেখিছিলে ন এতিয়া কোনো নাই, অকলে আমি তিনিটা আছোঁ এইফালে, টিপু আৰু পিপুল আৰু তাৰপিছত মই আছোঁ, বাকীবিলাক মানে চব ৰাতিয়ে গুচি গ'ল, এনে মানে ধৰক আপোনালোকে তিনিটামান মাজতে গুচি গ'ল, ইয়াৰ পৰা ভাল অলপ অলপ পোহৰ হওঁতে, আৰু আমি এতিয়া যাওঁ ব'লক, যিহেতু আজি এক্সাম আছে, এক্সাম মেইন কেলা, এক্সাম বাদ দিয়া কিন্তু পাৰ্টিটো পাৰ্টি আহিছে, প্ৰগ্ৰেম মেইন, আঠটা লাগিব ন, প্ৰগ্ৰেম লাগিব, বাকী এতিয়া আজি এক্সাম কি হয় নাজানো, আৰু পাৰিলে এক্সামৰ ভিডিঅ'খন আপোনালোকক বনাম, আৰু টোপনি ক্ষতিটো হৈ আছে, যদি কিবা কিবি লৈও যাওঁ মানে তুমি মেলি চাবলৈও নোৱাৰিম আৰু।